নমস্কার মই দীপালি জাই মুখৰত তৈনৱাতা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো শিশু নিৰ্যাতনকাৰী বিজেপি নেতাক এবাৰ 20 বছৰৰ সশ্রম কাৰাদণ্ড বিহা হৈছে 12 বছৰীয়া কন্যা শিশুক যৌন নিৰ্যাতন চলাই জেললৈ বিজেপি সংখ্যালঘু মৰচাৰ সম্পাদক এই মুহূৰ্তত ডিৱাই 365 ডিজিটেলৰ দৰ্শকসকল খবিস্তাৰে আমি এই খবৰ জনাবলৈ চেষ্টা কৰিম শিশু নিৰ্যাতনকাৰী বিজেপি নেতাক 20 বছৰৰ সশ্রম কাৰাদণ্ড বিহা হৈছে 12 বছৰীয়া কন্যা শিশুক যৌন নিৰ্যাতন চলাই জেললৈ বিজেপি সংখ্যালঘু মৰচাৰ সম্পাদক এইবাৰ জেললৈ গৈছে পস্কো আদালতে বিহিলে সশ্রম কাৰাদণ্ড বিজেপি সংখ্যালঘু মৰচাৰ সম্পাদক সাকিল খানক এইবাৰ নুনমাটিৰ নিজৰাপাৰৰ সাকিল খানক সশ্রম কাৰাদণ্ড বিহা হৈছে নুনমাটিৰ নিজৰাপাৰৰ বাসিন্দা সাকিল খানে 12 বছৰীয়া কিশোৰীক ধৰ্ষণ কৰিছিল 2017 চনতে নুনমাটিত সাকিলে কৰিছিল জঘন্য কাণ্ড 7 বছৰৰ পিছত কামৰূপ পস্কো আদালতত চূড়ান্ত ৰায়দান সাকিলৰ বিৰুদ্ধে ধৰ্ষণ কৰি মৃত্যুৰ ভাবুকি দিয়াৰো অভিযোগ খবৰ এই মুহূৰ্তত জনাই আছো ডিৱাই 365 ডিজিটেলৰ দৰ্শকসকলক শিশু নিৰ্যাতনকাৰী সাকিল খান বিজেপি নেতা সাকিল খানক ইতিমধ্যে দোষাৰোপ কৰা হৈছে বুলি জানিব পৰা গৈছে ইতিমধ্যে আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে 20 বছৰৰ সশ্রম কাৰাদণ্ড বিহা হৈছে এই সাকিল খানক 12 বছৰীয়া কন্যা শিশুক যৌন নিৰ্যাতন চলাই জেললৈ বিজেপি সংখ্যালঘু মৰচাৰ সম্পাদক এইজন আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে এয়াও বিজেপি সংখ্যালঘু মৰচাৰ সম্পাদক সাকিল খান পস্কো আদালতে বিহিছে সশ্রম কাৰাদণ্ড বিজেপি সংখ্যালঘু মৰচাৰ সম্পাদক সাকিল খানক পস্কো আদালতে 20 বছৰ সশ্রম কাৰাদণ্ড বিহিছে নুনমাটিৰ নিজৰাপাৰৰ বাসিন্দা সাকিল খানে 12 বছৰে কি কৰি ধৰ্ষণ কৰিছিল চনতে নুনমাটিত সাকিলে সংঘটিত কৰিছিল এই জঘন্য এই মানৱ সমাজক লজ্জানত কৰা কাণ্ড 7 বছৰৰ পিছত কামৰূপ পস্কো আদালতে চূড়ান্ত ৰায়দান দিছে বিজেপি সংখ্যালঘু মৰচাৰ সম্পাদক সাকিল খানৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন হৈছিল শিশু নিৰ্যাতনকাৰী শিশুক নিৰ্যাতন কৰাৰ গুৰুতৰ অভিযোগ এইজন বিজেপি নেতাৰ বিৰুদ্ধে আৰু এইজন বিজেপি নেতাক ইতিমধ্যে কামৰূপ পস্কো আদালতে 20 বছৰৰ সশ্রম কাৰাদণ্ড বিহিছে 12 বছৰীয়া কন্যা শিশুক যৌন নিৰ্যাতন চলাই জেললৈ বিজেপি সংখ্যালঘু মৰচাৰ সম্পাদক সাকিল খান নুনমাটিৰ নিজৰাপাৰৰ বাসিন্দা সাকিল খানে 12 বছৰীয়া কিশোৰীক ধৰ্ষণ কৰিছিল 2017 চনতে নুনমাটিতে মহানগৰীৰ মাজমজিয়াতে এই জঘন্য কাণ্ড সংঘটিত কৰিছিল 7 বছৰৰ পিছত কামৰূপ পস্কো আদালতৰ চূড়ান্ত ৰায়দান সাকিলৰ বিৰুদ্ধে ধৰ্ষণ কৰি মৃত্যুৰ ভাবুকি দিয়াৰো গুৰুতৰ অভিযোগ